মই আমাৰ ছাত্ৰ ছাত্ৰীসকল ভাষা জ্ঞান পৰীক্ষাৰ এয়া আন এটি অনুচ্ছেদ এইটোক আমি আলোচনা কৰিবলৈ গৈ আছোঁ ফাৰ্ষ্ট মই তোমালোকক পঢ়াই শুনা তাৰপিছত ইয়াৰ কুৱেশ্যনৰ আনচাৰখিনি মই তোমালোকক বুজাবলৈ চেষ্টা কৰিছোঁ কি আছে ইয়াত জীৱন যাত্ৰা তিতা মিঠা জ্বলা কেঁহা সকলো কথা কথাৰ বাবেই জীৱন ইমান বৈচিত্ৰময় জীৱনৰ অৰ্থই হৈছে জীয়াই থকা জীৱনৰ প্ৰত্যেকটো খোজেই বিচিত্ৰ মানুহৰ সমগ্ৰ জীৱনটোৱেই হৈছে এখন মুকলি ৰংগমঞ্চ এখন সমস্যা বহুল নাটক আমাৰ প্ৰত্যেকৰে জীৱনত সমস্যা নানা আছে সৰহসংখ্যক মানুহৰ জীৱনৰ সুখ শান্তি কাহিনীয়ে এইবোৰ সমস্যাই সমস্যাসমূহৰ সমাধান সমাধানৰ নিৰংকুশ প্ৰচেষ্টা চলাই থাকিও জীৱনৰ জীৱ উৎসৰ পৰা সুখ শান্তি জীয়াই থকাৰ প্ৰকৃত আনন্দ পাব পাৰি তাত নিস্বাৰ্থভাৱে নিজকে সঁপি দিব লাগে মানুহে যেতিয়া চূড়ান্ত সুখ আৰু যন্ত্ৰণাৰ দুখ আৰু যন্ত্ৰণাৰ অনুভৱ কৰে তেতিয়াই প্ৰকৃতিৰ মুক্ত বহল বুকুত আশ্ৰয় ল'লে আৰু খন্তেক সময়ৰ পাছতে দুখ যন্ত্ৰ যন্ত্ৰণাৰ উপশম ঘটিব পুনৰ জীৱনটোলৈ উভতি যাবলৈ প্ৰেৰণা পাব ইয়াৰ জীৱন সংক্ৰান্তীয় এটা টপিক খুবেই ভাল টপিক এতিয়া ইয়াত কুৱেশ্যনবিলাক কি আছে মই আকৌ এবাৰ তোমালোকক পঢ়াই শুনাইছোঁ কি আছিলে জীৱন যাত্ৰা চিটা মিঠা জ্বলা কাঁহা জ্বলা কিঁহ সকলো থকাৰ বাবেই জীৱন ইমান বৈচিত্ৰময় জীৱনৰ অৰ্থই হৈছে জীয়াই থকা জীৱনৰ প্ৰত্যেকটো খোজি বিচিত্ৰ মানুহৰ সমগ্ৰ জীৱনটোৱেই হৈছে এখন মুকলি ৰংগমঞ্চ এখন সমস্যা বহুল নাটক আমাৰ প্ৰত্যেকৰে জীৱনত সমস্যা নানা আছে সৰহসংখ্যক মানুহৰ জীৱনত সুখ শান্তি কাঢ়ি নিয়ে এইবোৰ সমস্যাই সমস্যা মানুহৰ সমাধানৰ নিৰংকুশ প্ৰচেষ্টা চলাই থাকিও জীৱনৰ যিবোৰ উৎসৰ পৰা সুখ শান্তি জীয়াই থকাৰ প্ৰকৃত আনন্দ পাব পাৰি তাত নিস্বাৰ্থভাৱে নিজকে সঁপি দিব লাগে মানুহে যেতিয়া চূড়ান্ত দুখ আৰু যন্ত্ৰণা অনুভৱ কৰে তেতিয়াই প্ৰকৃতিৰ মুক্ত বহল বুকুত আশ্ৰয় ল'লে আৰু খন্তেক সময়ৰ পাছতে দুখ যন্ত্ৰণাৰ উপশম ঘটিব পুনৰ জীৱনটোলৈ উভতি যাবলৈ প্ৰেৰণা পাব খুবেই ধুনীয়া টপিক এতিয়া আমি কুৱেশ্যনবিলাক আলোচনা কৰিছোঁ কুৱেশ্যনত কি দিছে তোমালোকক মানুহৰ জীৱনটো কিয় ইমান বৈচিত্ৰময় কিয় বৈচিত্ৰময় এক নম্বৰ অপশ্যন কি আছে তোমালোকৰ কাৰণ মানুহৰ জীৱনটো নানা ধৰণৰ বস্তুৰে পৰিপূৰ্ণ মানুহে চকুৰে বহুত ৰং ধৰিব পাৰে মানুহৰ কাণেৰে বহুত কথা শুনি সেইবোৰ অৰ্থ বিচাৰি উলিয়াব পাৰে মানুহে জীয়াই থাকিবলৈ বহুত সংগ্ৰাম কৰিব লাগে কোনটো হ'ব তোমালোকৰ ৰাইট এনচাৰ এইটো হ'ল তোমালোকৰ ক অপশ্যন কাৰণ মানুহৰ জীৱনটো নানা ধৰণৰ বস্তুৰে পৰিপূৰ্ণ সেইকাৰণে ই বৈচিত্ৰময় নেক্সট মানুহৰ জীৱনটো কিহৰ লগত তুলনা কৰিব পাৰি মানুহৰ জীৱনটো এখন বী নদীৰ লগত তুলনা কৰিব পাৰি মানুহৰ জীৱনটো পৃথিৱীৰ লগত তুলনা কৰিব পাৰি মানুহৰ জীৱনটো এখন মুকলি ৰংগমঞ্চ সমস্যা বহুল নাটকৰ লগত তুলনা কৰিব পাৰি তাৰপিছত মানুহৰ জীৱনটো সময়ৰ লগত তুলনা কৰিব পাৰি ৰাইট অপশ্যনটো মানুহটো গ মানুহৰ জীৱনটো এখন মুকলি ৰংগমঞ্চ বহুল নাটকৰ লগত তুলনা কৰিব পাৰি সমস্যাবোৰ নাটকৰ লগত তুলনা কৰিব পাৰি এইটোৱে এইটোৱে তোমালোকৰ ৰাইট অপশ্যন নেক্সট মানুহৰ জীৱনৰ পৰা সুখ শান্তি কিহে কাঢ়ি লৈ যায় মানুহৰ জীৱনৰ সুখ শান্তিবোৰ ভাগ্যই কাঢ়ি লৈ যায় মানুহৰ জীৱনৰ পৰা সুখ শান্তিবিলাক নিয়তিয়ে কাঢ়ি নিয়ে মানুহৰ জীৱনৰ সুখ শান্তিবোৰ টকা পইচাই কাঢ়ি নিয়ে আৰু এটা অপশ্যন নিশ্চয় ইয়াত আছিল মানুহৰ জীৱনত ঘ নম্বৰ অপশ্যনটো হ'ব তোমালোকৰ এনেকুৱা মানুহৰ জীৱনত সমস্যাই সু শান্তি কাঢ়িনীয়ে তোমালোকৰ অপশ্যন হ'ব মানুহৰ জীৱনত সমস্যাই এঘাৰ নম্বৰ অপশ্যনটোৱেই হ'ব যিটো ইয়াত নাই প্ৰিণ্টিঙত খেলি মেলি হৈছে এইটো হ'ব মানুহৰ জীৱনত সমস্যাবোৰেই সু শান্তি কাঢ়ি নিয়ে নেক্সট অপ কুৱেশ্যন মানুহৰ জীৱনত সুখ পাবলৈ হ'লে কি কৰিব লাগে সমস্যাবিলাকৰ লগে লগে সমাধান কৰিব লাগে সমস্যাবিলাকৰ কথা পাহৰি থাকিব লাগে সমস্যাবিলাকৰ সমাধান কৰাৰ চেষ্টা কৰাৰ লগতে যিবিলাক উৎসৰ পৰা সুখ আৰু আনন্দ পায় তাক নিজকে সঁপি দিব লাগে সুখ বা আনন্দৰ উৎসত নিজকে ব্যস্ত ৰাখিব লাগে এগ নম্বৰ অপশ্যনটো তোমালোকৰ ৰাইট সমস্যাবিলাকৰ সমাধান কৰাৰ চেষ্টা কৰাৰ লগতে যিবিলাক উৎসৰ পৰা সুখ আনন্দ পায় তাতে নিজকে সঁপি দিব লাগে পিছৰ কুৱেশ্যনটো হ'ল কি তোমালোকৰ যে পাত্ৰৰ মতে মানুহে গভীৰ দুখ বা যন্ত্ৰণা অনুভৱ কৰিলে কি কৰিব লাগে শুই থাকিব লাগে মনে মনে বহি থাকিব লাগে বহল মুক্ত প্ৰকৃতিৰ মাজত নিজকে সঁপি দিব লাগে গুণগুণাই গান গাব লাগে কোনটো ৰাইট অপশ্যন গ নাম্বাৰ বহল মুক্ত প্ৰকৃতিৰ মাজত নিজকে সঁপ দিব লাগে এইটো তোমালোকৰ টপিকত আছেই এইখিনিতে তোমালোকৰ কাৰণে মই এটা কুৱেশ্যন ৰাখিবলৈ বিচাৰিছোঁ যাতে তোমালোকে কমেণ্টত দিব পাৰা কুৱেশ্যনটো হ'ল তোমালোকৰ এনেকুৱা সমস্যা সমস্যাৰ সমস্যাৰ সমৰ্থক শব্দ কি সমস্যাৰ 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 সমৰ্থক শব্দ এই অপশ্যন দিছে তোমালোকৰ যন্ত্ৰণা যন্ত্ৰণা বি নম্বৰ অপশ্যনটো তোমালোকে লিখিবা দুখ নাম্বাৰ চি অপশ্যনটো হ'ব তোমালোকৰ আনন্দ আৰু ডি নম্বৰ অপশ্যনটো হ'ব তোমালোকৰ উল্লাস তেনেহ'লে এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো তোমালোকৰ ৰাইট হ'ব তোমালোকে কমেণ্টত জনাবলৈ চেষ্টা কৰিবা আকৌ এবাৰ কুৱেশ্যনটো কৈছোঁ তোমালোকৰ সমস্যা শব্দটোৰ সমৰ্থক শব্দ কি কি হ'ব যন্ত্ৰণা দোষ আনন্দ উল্লাস এই চাৰিটা ভিতৰত কোনটো ৰাইট অপশ্যন হয় তোমালোকে জনাবলৈ চেষ্টা কৰিবা তোমালোকে চোৱাৰ কাৰণে ধন্যবাদ পাৰিলে মোৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবা থেংক ইউ